Namaskar, my name is Hukal. Namaskar, my name is video. Today I am going to kintu pota duhai pale pura pota mari. পুরা বটা মারি আছে আৰু পুরা বটা মারি আছে আহিলো ভণ্টিহঁতৰ ঘৰত মই মানে দৰকটা খাবৰ কাৰণে আহিছিলোঁ বিশেষ আপোনালোক নকম বাৰু কিন্তু এতিয়া ফচি গ'লোঁ ইফালে বেটিক থৈ আহিছোঁ ভণ্টিহঁতৰ ঘৰত তাৰ দেউতাকৰ লগতে আছে আৰু বতৰটো ইমান মানে বেয়া হৈ আহিছে অকণমান ৰখি দিলোঁ চ' তাৰ পৰা ফোন কৰি কৈ আছে আৰু এয়া পুৰা বতৰ একেবাৰে চ' মই আৰু এই গাঁৱলীয়া পৰিৱেশ হয় যিহেতু ইমান ধুনীয়া লাগিছে নহয় এইখন পথাৰখন চব মুকলি পথাৰ গৰু চৰু আলি আছে চ' আমাৰ ফালেতো সেইবিলাক বাৰু দেখুৱা নাই এনেকুৱা পৰিৱেশ নাইও বাৰু চ' এইখনে ইমান বতাহ মাৰি আছে নহয় এইখন অকণমান যেনে তেনে গৈ লওঁ আৰু আপোনালোকক এটা কাহিনী ক'ম মই মানে কাহিনীটো শুনিলে বহুত বেয়া লাগি যাব আপোনালোকৰ এয়া মাটিও ৰুই আছে মানুহে এইফালে চাব চ' ভিডিঅ'টো যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা ঘণ্টাটো তিনিকৈ বজাই দিব যাতে মোৰ ভিডিঅ'বোৰ নতুন নতুনকৈ পাই থাকে এতিয়া আহি আছোঁ ইয়ালৈ অঁ যাওঁ লাগি থাক চাইডতো পানী নাই মাটি ৰুবলৈ পৰা অৱস্থাত নাই বতাহে মানুহ ঢুকাই নিছে কৃষ্ণ ভগৱান আপোনালোকক এটা কাহিনী কম শুনিছে শুনিছিলোঁ চাগে মাজতে চ' ইয়াত মানে বানপানী হয় যিহেতু বানপানী মানে পানী ইমানমান আছিলে আৰু তেতিয়া ইয়াত পানী হৈয়ে আছে চক চ' ইয়াতে বোলে এজনী নে দুজনী অঁ এজনী 7 বছৰীয়া ছোৱালী এজনী এইকণতে ডুবি অঁ এই পোষ্টটোৰ ওচৰতে এই ডুবি এইকণতে বোলে তেতিয়া পানীটো ফুল হৈ আছিলে চ' তাতে মানে তাৰ এতিয়া মানুহজন নাই বাৰু বেয়া লাগে চ' আমাৰ অকণমান অঁ দেউতাকো নাই বাৰু চ' ছোৱালীজনী ইয়াতে তাই মৃত্যু হৈছিলে মাজতে নিউজত ওলাইছিলে চাগে দেখিছে হয়তো মই জেগাকণ দেখাই দিছোঁ আপোনালোকক যিহেতু ইয়াত ইমান মানে বানপানী হয় তেতিয়াতো 7 বছৰীয়া ছোৱালী অকলে তো মানে সম্ভৱ নহয় পানীত আহি আছিলে জ্বলে ল'লে আৰু তেওঁ চ' সেয়া দেখালোঁ জেগাটো এয়াই পৰিৱেশ আৰু দেখি মানে ভয় লাগি গৈছে চ' ভিডিঅ'টো মানে কথাটো গম পালোঁ যেতিয়া আপোনালোকক বোলো জনাওঁ বোলো সেইবাবে মই জনাই দিলোঁ এইফালে চব ইমান ধুনীয়া পৰিৱেশ সেয়া হয়তো আপোনালোকে ভাবিছে দলংখন কিয় দেখাইছোঁ চ' দলংখন দেখুৱাৰ এটা ৰহস্য আছে ইয়াত যিহেতু ইমান সৰু সৰু মাছ ইমান সৰহকৈ আছে নহয় চ' মই জুম কৰি দেখাই দিছোঁ আপোনালোকে চব ইমান ধুনীয়াকৈ মাছবিলাকে খেলি আছে এয়া দেখিছেনে সেইবাবে ভিডিঅ'টো কৰি দিলোঁ এফালে কৈছে বতাহে উৰুৱাই নিউ নিউ এফালে বোলে ভৰিয়ে খোজকাঢ়োঁ পূৰা বতাহে উৰুৱাই নিউ নিউ কৰি দিছেগৈ ইমানেই বতাহ মাৰিছে মুকলি পথাৰছোঁ ইমান বতাহ মাৰিছে চাওকচোন যেতিয়া আহি আছোঁ পোৱাহি নাই লাগে আপোনালোকে কমেণ্ট কৰি জনাব দেই মোৰ কিন্তু খুব ভাল লাগিছে দেই আজি যিহেতু 13 কাইলৈ 14 পৰহিলৈ 15 আগষ্ট আহি আছে আৰু ইয়াত একদম স্কুলত পূৰা বন্দে মাতৰম চলি আছে আমিও কৰিব লাগিছিলে যে ইয়ালৈ আহিলোঁ বাবে কৰা নহ'লে বাৰু 15 আগষ্টৰ দিনাই কৰি দিম আৰু জয় হিন্দ বন্দে মাতৰম কৈ দিছোঁ আৰু বন্দে মাতৰম এইফালে
ইয়াৰ পৰা হেৰি কৰি আছে স্কুলৰ ল'ৰা ছোৱালী। মই দেখাম, যদি পাৰোঁ দেখাই দিম আপোনালোকক, বৰ ধুনীয়া লাগিছে, দেখাই দিম বাৰু। জলদি জলদি যাওঁ। এইয়া দেখিছেনে স্কুলৰ ল'ৰা ছোৱালী, ক'ব মন নক'লে সেইবাবে নক'লোঁ আৰু। এনেই চৌপাশটো দেখাই দিছোঁ আৰু। সেউজীয়া সেউজীয়া পৰিৱেশ, ইমান মনোমোহা দৃশ্য, যেন তাত গৰম অকণো মানে অনুভৱেই নহয়। আমাৰ এইটো ছাইডৰ নিচিনা অলপো নহয়, ইয়াতকৈ বহুত বেলেগ, বহুত ভাল লাগে থাকি। আৰু এটা বস্তু ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰিলোঁ, ইমান ধুনীয়াকৈ ফিচাৰীবোৰ খান্দি খান্দি একদম খান্দি খান্দি আৰু বন্ধাই থৈ দিছে। এয়া ইমান ভাল লাগিছে দেখি। আচলতে মানুহক এটা ফিচাৰী লাগেই নহয় জানো। আৰু এইখন এখন পথাৰ, চ' ঘাঁহনিয়ে ভৰি আছে পথাৰখন, ইমান ধুনীয়া লাগিছে। ইতিমধ্যে আমি ঘৰ আহি পাই গ'লোঁ। চ' ভিডিঅ' কৰা নহ'লে প্ৰব্লেম হোৱাৰ কাৰণে ৰাস্তাত যিহেতু বাইকত আহি আছোঁ, চ' বেটীকো ধৰিব লাগে। বেটী শুই আছিলে, এতিয়া উঠিলে। চ' অকণমান দেখালোঁ ভণ্টিহঁতৰ তালৈ যোৱা অকণমান পৰিৱেশটো আপোনালোকৰ মাজলৈ দেখালোঁ। যদিহে ভাল লাগে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব প্লিজ, আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো টিং আমাৰ ন'টিফিকেশ্যনবোৰ আগতীয়াকৈ পাই থাকিব। চ' বাই বাই, শুন বাই বাই কৈ দিয়া, বাই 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 দিলোঁ, বাই বাই আমাৰ ধুনু, বাই বাই দিদি, হাঁহি মই খাই বাই। চ' বন্দে মাতৰম, জয় হিন্দ কৈ দিয়া, জয় হিন্দ, বাই বাই দিদি, বাই বাই। ইমান ওপৰলৈ নিদিবা, বাগালে নহয় নহয় এনেকে অথনি ফোনটো চাই আহিব এতিয়া। শিকোৱা দিদি আপুনি কৈছে জানো।